অভিমত ইউটিউব চ্যানেলে আপনার সকলকে স্বাগতম। আজি আমার হাতে আছে জনিয়া সমষ্টির মাননীয় বিধায়ক ডক্টর হাফিজ রফিকুল ইসলাম স্যার। স্যার, অভিমত ইউটিউব চ্যানেলে আপনার স্বাগতম। থ্যাংক ইউ স্যারের লগত আমি প্রথমে স্যারের বায়োগ্রাফিটা জানিল। স্যার, আপনার ঘর কত আর আপনি থাকে কত বর্তমান? মোৰ ঘৰ কলগাছিয়া, আৰু মই কলগাছিয়াতে থাকোঁ। মোৰ জন্মগাঁও কলগাছিয়া, জনিয়া সমষ্টিৰ প্ৰাণকেন্দ্ৰ কলগাছিয়া। স্যার, আপনার জন্ম কেতিয়া আছিল? 76 মোৰ জন্ম। স্যার, তারিখটো নিজে? 3/9/1976। স্যার, আপনার পিতৃ মাতৃ নাম কি? স্যার, মোৰ পিতা মরহুম ইমান আলী মাষ্টাৰ চাহাব আছিল, আৰু মোৰ মাতৃৰ নাম আছিল মরহুমা লাল ভানু। স্যার, আপনার ঘরত বর্তমান কোন কোন আছে? আমি পাঁচজন ভাই ককাই আৰু তিনিজনী ভনী। মই ভাই ককাই মানে আমি পাঁচ ভাই, মই চাৰি নম্বৰ। হয়, মোৰ সৰু এজন ভাইটি আছে, বাকী তিনিজন মোতকৈ ডাঙৰ। আৰু বাইদেউ তিনিজনী মোতকৈ ডাঙৰ। টোটেল সাতজন? আঠজন, আঠ ভাই ককাই ভাই ভনী আঠজন। স্যার, আপনার শিক্ষা দীক্ষার বিষয়ে অলপ আপনি কি? স্যার, প্রাথমিক শিক্ষাৰ পৰা আৰম্ভ কৰি আপোনাৰ ডিগ্ৰীলৈ? হয়, মই প্ৰাইমাৰী এল পি স্কুলৰ শিক্ষা মই কলগাছিয়া এল পি স্কুলতে পঢ়িছোঁ, খুব কলগাছিয়া এল পি স্কুল। আৰু এম ই স্কুল কলগাছিয়া এম ই স্কুলত মই পঢ়িছোঁ। ইয়াৰ পিছত মই মাদ্ৰাছাত আহিলোঁ, মই গুৱাহাটী গাৰীগাঁও দাৰুলুম মাদ্ৰাছা, তাতে হিপছ কৰিছোঁ মই হাফিজ হৈ। মই দেওবন্দত গ'লোঁ, দাৰুলুম দেওবন্দ, উত্তৰ প্ৰদেশৰ ইছলামিক ইউনিভাৰ্চিটি, সকলোৱে জানে আপোনালোকে। তাতে মই আলিম যিটো কোৰ্চ, ফাৰ্ষ্ট টু লাষ্ট, তাতে দেওবন্দত মই পঢ়িছোঁ। আৰু গৈ 99ত মোৰ দেওবন্দৰ পৰা মই পাছ কৰিলোঁ, টাইটেল আলিম যিটো কোৱা হয়। তাৰপিছত মোৰ জেনেৰেল এডুকেশ্যন ক্লাছ স্কুলত 6-7-7লৈকে পঢ়িছিলোঁ, মাজত কোনো স্কুলিং নাই যিহেতু মই মাদ্ৰাছাত গ'লোঁ। আকৌ দেওবন্দৰ পৰা মই ফাজিল হোৱাৰ পিছত দিল্লী জামিয়া মিলিয়া ইউনিভাৰ্চিটি, চেণ্ট্ৰেল ইউনিভাৰ্চিটি, তাতে মই 10+2 কৰিলোঁ। এইটো 2000 চনত, হয় হয় 2000 চনত। আৰু 2000 চনৰ পিছত মই দিল্লী জামিয়া মিলিয়া ইউনিভাৰ্চিটিৰ পৰা মই ডিগ্ৰী ক্লিয়াৰ কৰিলোঁ। গ্ৰেজুৱেশ্যন মোৰ দিল্লী জামিয়া মিলিয়া ইউনিভাৰ্চিটি। আকৌ মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এম এ পাছ কৰিছোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা মই 2005-6 চেশ্যন আছিল আমাৰ, 5-6 চেশ্যন আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা এম এ ক্লিয়াৰ হ'ল। তাৰপিছত মই কলগাছিয়া নৱজ্যোতি মহাবিদ্যালয়ত শিক্ষকতা কৰিছোঁ, গেষ্ট লেকচাৰ হিচাপে মই তাতে আছিলোঁ 2007ৰ পৰা আৰম্ভ কৰি 2011লৈকে, মোৰ ইলেকশ্যনৰ আগলৈকে। আকৌ 2011ত মই ইলেক্টেড হ'লোঁ, বিধায়ক হ'লোঁ। তো 2011ৰ আগত নৱজ্যোতি কলেজত মই কাম কৰি থকা অৱস্থাত সেইখিনি সময়ত মই গুৱাহাটী পি এইচ ডি ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত। 2008ত মই ট্ৰাই কৰিছিলোঁ, মই ফাৰ্ষ্ট ছিলেকশ্যনো পাইছিলোঁ 2008ত, কিন্তু দুৰ্ভাগ্যবশতঃ তেতিয়া কিবা এটা অঘটনৰ কাৰণে মই 8-9ত এডমিশ্যন ল'ব নোৱাৰিলোঁ, 2010ত মোৰ ৰেজিষ্ট্ৰেশ্যন হয়। আৰু 2011ত মই বিধায়ক হ'লোঁ, যাৰ কাৰণে পি এইচ ডিৰ কাম সময় নাপাওঁ, বহুত অলপ বেছি টাইম মোৰ লাগিল, 14-15ত শেষ হ'ব লাগিছিল। 2016ত গৈ মোৰ পি এইচ ডি ক্লিয়াৰ হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা, মই পি এইচ ডি এৱাৰ্ডেড। থেংক ইউ স্যার। স্যার, আপোনাৰ বিবাহ কেতিয়া? 2007। মোৰ ল'ৰা ছোৱালী দুজন, ডাঙৰজন ল'ৰা মহম্মদ হুজাইফা ক্লাছ 6ত পঢ়ি আছে, আৰু লগে লগে হিফজো কৰি আছে, 12 পৰা হাফিজ হ'ল আৰু ক্লাছ 6ত পঢ়ি আছে, এট দ্য চেম টাইম দুটা কৰি আছে। আৰু সৰুজনী ছোৱালী ক্লাছ 1ত পঢ়ে, সুমাইয়া বসুৰা। থেংক ইউ স্যার। স্যার, এতিয়া আমি আছোঁ রাজনীতি। স্যার, আপনার পলিটিক্যাল কেরিয়ার কেতিয়ার পর আরম্ভ হয়? 2008 পঞ্চায়েত ইলেকশনত মই 2008 চনৰ পঞ্চায়েত ইলেকশনত এআইইউডিএফ, পলিটিক্যাল কেরিয়ার বুলিলে মই জন্ম এআইইউডিএফ দলৰ জন্মলগ্নৰ পৰা 2005 চন যেতিয়া ইউডিএফৰ জন্ম হয় তেতিয়া মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ। আৰু সেই সময়ত যেতিয়া ইউডিএফ গঠন হয়, গুৱাহাটীত মেল মিটিংবিলাক হয়, মই ছাত্ৰ ষ্টুডেণ্ট হিচাপে পিছফালে বহি চাই থাকোঁ, শুনি থাকোঁ, কেতিয়াবা পাৰ্টিচিপেট কৰোঁ। আৰু আমাৰ দলৰ সন্মানীয় সভাপতি মৰণা বদৰুদ্দিন আজমল চাহাবৰ অসমৰ বিভিন্ন জেগাত যেতিয়া প্ৰগ্ৰাম হৈ আছে, মই যিহেতু ছাত্ৰ ব্যস্ত আছিলোঁ, বৰপেটাত যি প্ৰগ্ৰাম তেখেতৰ হয় তাতো গৈ মই পাৰ্টিচিপেট কৰোঁ কিছুমান প্ৰগ্ৰামত। ঠিক তেনেকুৱা 2005 চনত এআইইউডিএফৰ জন্মলগ্নৰ পৰাই দলৰ লগত এটাচ মই, কিন্তু তেতিয়া মই দলৰ কোনো পদত নাছিলোঁ যিহেতু মই ছাত্ৰ আছিলোঁ। ইয়াৰ পিছত গৈ গৈ মই শিক্ষকতা আৰম্ভ কৰিলোঁ,
কিন্তু মই দলৰ লগত আছো দলৰ যি কাৰ্যসূচী যিবিলাক কাম কাজ হৈ থাকে আইডিএফৰ পাৰিলে সময় উলিয়াই তাতে অলপ দিয়াৰ চেষ্টা কৰোঁ নেকি কিন্তু 2006 চনত যেতিয়া ফাৰ্ষ্ট টাইম এআইডিএফ ইলেকশ্যন খেলিলে জনীয়া সমষ্টিৰ পৰা আমাৰ যিজন কেণ্ডিডেট আছিল প্ৰতিদ্বন্দ্বিতা কৰিছিল তেখেতৰ হৈ মই অপেন জনীয়া সমষ্টিৰ চব মঞ্চত গৈ এআইডিএফৰ পক্ষত মই ভাষণ দিছিলোঁ আৰু তেখেতৰ হৈ মই কেম্পিঙত এটেণ্ড কৰিছোঁ তাৰ পৰা সক্ৰিয়ভাৱে 2006 চনৰ সেই ইলেকশ্যনৰ পৰা সক্ৰিয়ভাৱে মই তেতিয়াৰ পৰাই জড়িত আছিলোঁ পিছত 2008ত পঞ্চায়ত ইলেকশ্যন আহিল আৰু 2011ত মোক দলে জনীয়া সমষ্টিৰ পৰা কেণ্ডিডেট হিচাপে নিৰ্বাচিত কৰিলে আৰু মই ইলেকশ্যন খেলিলোঁ 2001ত মই জিকি আহিলোঁ তেতিয়াৰ পৰাই ষ্টাৰ্ট হৈছে আৰু মোৰ পলিটিকেল কেৰিয়াৰ কেতিয়াবা ভাবিছিলে নে ছাৰ আপুনি ৰাজনীতি বুলি আহিব বুলি নহয় মই যেতিয়া পঢ়িছিলোঁ মই মাদ্ৰাছাত পঢ়োঁ দিল্লী জামিয়া মিলিয়া ইউনিভাৰ্চিটিত মই যেতিয়া গ্ৰেজুৱেশ্যন কৰি আছোঁ এটা লক্ষ্য আছিল মই ঠিক তেনেকুৱা হয়তো কলেজ ইউনিভাৰ্চিটি পঢ়াম বা তেনেকুৱা এটা লক্ষ্য আছিল বা ইছলামিক এডুকেশ্যনৰ লগত মই জড়িত থাকি যিটো আপোনাৰ চলি আছে ঠিক তাতো ইছলামিক খেদমত কৰিম তেনেকুৱা এটা লক্ষ্য মোৰ আছিল কিন্তু পলিটিক্স কৰিম বুলি তেনেকুৱা লক্ষ্য নাছিল কিন্তু মোৰ বেকগ্ৰাউণ্ডটো পলিটিকেল আছিল মোৰ দেউতা মৰহুম ইমান আলী মাষ্টাৰ তেখেতে শিক্ষক আছিল কিন্তু স্কুল ৰিজাইন কৰি তেখেতে যেতিয়া ফখৰুদ্দিন আলী আহমেদ চাহাব মোৰ জনীয়া সমষ্টিৰ পৰা বিধায়ক আছিল আতাউৰ ৰহমান চাহাব অসম বিধান আছামৰ মিনিষ্টাৰ আছিল তেখেতে তেখেতসকলৰ লগত মোৰ আব্বাৰ বহুত ভাল এটা সম্পৰ্ক আছিল আৰু তেখেতসকলৰ লগত থাকি তেখেতেও নিজেও পলিটিক্সৰ লগত জড়িত আছিল আৰু চৰকাৰী চাকৰি ৰিজাইন কৰি তেখেতেও পলিটিক্স কৰিছিল পঞ্চায়ত পলিটিক্সত তেখেতে দুবাৰ পঞ্চায়ত প্ৰেচিডেণ্ট আছিল আৰু সামাজিক কামৰ লগত জড়িত আছিল এটা বেকগ্ৰাউণ্ড মোৰ আছিল পলিটিকেল বেকগ্ৰাউণ্ড কিন্তু মোৰ তেনেকুৱা ইচ্ছা নাছিল যে মই পলিটিক্স কৰিম কিন্তু সময়ৰ আহ্বান এআইডিএফৰ জন্ম হ'ল হজৰত মৌলানা বদৰুদ্দিন আজমল চাহাব আমাৰ দলৰ সন্মানীয় সভাপতি তেখেতৰ প্ৰতি শ্ৰদ্ধা আৰু তেখেতৰ যি এম এণ্ড অবজেকশ্যন লৈ যি লক্ষ্য উদ্দেশ্য লৈ পলিটিক্স তেখেতে আৰম্ভ কৰিলে ভাবিলোঁ যে আমাৰ নিচিনা সচেতন যুৱক ইয়া মানে আমি তেখেতক লগ দিব লাগে ঠিক তেনেকুৱা পলিটিক্সত আগবাঢ়ি আহিল থেংক ইউ ছাৰ ধন্যবাদ ছাৰক থেংক ইউ ভিউৱাৰ্ছ আপোনালোকে ভিডিঅ'খন চাই যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি থাকিব ধন্যবাদ